কিয়নো আপোনাৰ কমফৰ্টৰ বাহিৰত বহুতো অপৰচুনিটি আপোনাৰ বাবে ৱেইট কৰি আছে তো হেই অপৰচুনিটি বিলাক মিছ নকৰিব গেট আউট অফ ইয়াৰ কমফৰ্ট জোন নাও এবাৰ দুজন মানুহ এটা হৰু হাতি পাহাৰৰ পৰা বান্ধি আনি ঘৰত লৈ আহে আৰু হেই হৰু হাতিটো গছৰ লগত এটা ডাঙৰ চিকলৰে বান্ধি ৰাখে আৰু বাৰে বাৰে চেষ্টা কৰে হেই চিকলটো চিঙাৰ বাবে কিন্তু চিঙিবলৈ নাপায় কেইদিন পিছত হেই মানুহজনে চাই থাকে সেই সৰু হাতীটোক এতিয়া আৰু সেই চিকল চিঙাৰ চেষ্টা নকৰে হাতীটোৱে আৰু সেই মানুহজনে সেই সৰু হাতীৰ সন্মুখতেই খোৱা পানী সকলোবোৰ দি দিয়ে সৰু হাতীটোৱে ভাবি লয় যে এইটোৱে মোৰ জীৱন সেই চিকলটো যিমান দূৰলৈকে দিয়া আছে সিমানলৈকেই ঘূৰি ফুৰে সেই হাতীটোৱে কেইবছৰ পিছত সেই সৰু হাতীটোৱে ডাঙৰ হৈ যায় আৰু তেতিয়া সেই মানুহজনে এতিয়া আৰু চিকলৰে বান্ধি নাৰাখে এতিয়া দড়িৰে মাথোন বান্ধি থৈ দিয়ে কিয়নো সেই হাতীটোৱে এতিয়া আৰু সেই চিকলটো চিঙাৰে চেষ্টা নকৰে কিন্তু এতিয়া সেই হাতীটোৰ ভিতৰত ইমান শক্তি আছে যে না কেৱল সেই চিকল আৰু দড়িটোকে চিঙিব ইচ্ছা কৰিলে সেই গছটোকে উঠাই ল'ব পাৰিব কিন্তু এতিয়া সেই হাতীটো এইটোৰ বাবে চেষ্টাই নকৰে আৰু এইটোৰ মেইন কাৰণটো হৈছে সেই হাতীটো এতিয়া তাৰ কমফৰ্ট জ'নত সোমাই গৈছে আৰু এই কমফৰ্ট জ'নত থকাৰ বাবে তাৰ ভিতৰত বিশাল শক্তিৰ কথা সেই হাতীটোৱে এতিয়া পাহৰি গৈছে আৰু সেই হাতীৰ দৰে আমালোকেও আমালোকৰ সেই কমফৰ্ট জ'নত ৰখি যাওক সেই কমফৰ্ট জ'নৰ ভিতৰত থাকি আমালোকেও নতুন কিবা কৰা পাহৰি যাওক আপোনালোকে নিশ্চয় এটা ভেকুলীৰ গল্প শুনিছে ভেকুলীক এটা পাত্ৰত ঠাণ্ডা পানীৰে গেছৰ ওপৰত উঠাই দিয়ে আৰু লাহে লাহে পানীবোৰ গৰম হৈ থাকে আৰম্ভণিতে ভেকুলীটোৰ খুব মজা লাগি থাকে আৰু পানী যেতিয়া গৰম হৈ থাকে তেতিয়া ভেকুলীটোৰো গৰম লাগে এতিয়া যদি বিচাৰে ভেকুলীটো যে তাৰ পৰা ওলাই যাব কিন্তু সেই ভেকুলীটো এতিয়া তাৰ সেই কমফৰ্ট জ'নতে ৰখি আছে কিয়নো সেই ভেকুলীটো ভাবি আছে যে গৰমহে লাগি আছে মই মৰিমতো নহয় ন কিছু সময় পিছত পানীৰ বকবকনি উঠি যায় মানে পানী খুব গৰম হৈ যায় কিন্তু এতিয়া ভেকুলীটো ইচ্ছা কৰিলেও সেই পানীৰ পৰা বাচিব নোৱাৰে আৰু কিছুক্ষণ পিছত ভেকুলীটোৰ মৃত্যু হৈ যায় আৰু এই ভেকুলীৰ নিচিনা আমালোকেও ৱেইট কৰি থাকোঁ সময় আহিব কাম চলি আছে ন চলিয়ে থাকক বেয়া লাগি আছে কিন্তু ইমানো নহয় কমফৰ্ট জ'নত ৰখি ৰখি লাইফটো পয়জনৰ নিচিনা হৈ আছে কিন্তু ইমানো নহয় কমফৰ্ট জ'নত থাকি বহুত বহুত বেছি ভাল লাগে কিন্তু মনে মনে আমালোকে সকলোৱে জানো যে এই কমফৰ্টেবল ফিলিংছটোৱে এদিন আমালোকক বহুতো বেছি আনকমফৰ্টেবল ফিলিং দিব ইংৰাজীত এটা সুন্দৰ কথা আছে মই এইটো অসমীয়াত কৈ আছো যদি আপুনি সাকসেস হ'ব বিচাৰে তেতিয়াহ'লে আপোনাক আনকমফৰ্টেবল হ'বই লাগিব কিয়নো কমফৰ্ট জ'নত থাকি কোনো আজিলৈকে সাকসেছফুল হ'ব পৰা নাই কিয়নো সপোন দেখি যদি ভাবে মই এজন সাকসেছফুল মানুহ তেনেহ'লে এই পৃথিৱীৰ সকলোৱে সাকসেছফুলে হয় পিছত এই পৃথিৱীৰ কোনো ব্যক্তিয়ে কাকো সন্মানে নকৰিলেহেঁতেন আৰু কোনো ব্যক্তিয়েই সাকসেছফুল হ'ব নিবিচাৰিলেহেঁতেন আমালোকে এই পৃথিৱীত ঘূৰি ফুৰিবলৈ টিভি মোবাইল ছ'চিয়েল মিডিয়া টাইম পাছ এইবিলাক কৰিবলৈ অহা নাই প্ৰথমে নিজৰ বাবে কিবা কৰি তাৰপিছত এই পৃথিৱীৰ যিকোনো মানুহৰ বাবে ভাল কাম এটা কৰিব যাতে পাওঁ এই পৰ্পজটো পূৰা কৰাৰ বাবেই আমালোকে এই পৃথিৱীত জন্ম লৈছো আৰু এই পৃথিৱীৰ মানুহক হেল্প কৰিবলৈ হ'লে প্ৰথমে নিজকে গ্ৰ' কৰিব লাগিব আৰু কমফৰ্ট জ'নত থাকি কোনেও গ্ৰ' কৰিব নোৱাৰে কমফৰ্ট জ'নৰ পৰা বাহিৰ হোৱাৰ মানে হৈছে যিটো কাম আপুনি জীৱনত কেতিয়াও চেষ্টাই কৰা নাই যিমান কাম আপুনি আধা আধা কৰি থৈছে সেই কামবোৰ সকলোবোৰ কমপ্লিট কৰা আপোনাৰ সেই সৰু মোবাইলৰ পৃথিৱীৰ পৰা বাহিৰ হৈ সেইসকল ব্যক্তিৰ লগত মিল দিয়া যিসকল ব্যক্তিয়ে আপোনাক গ্ৰ' কৰাব যাৰ পৰা আপোনাৰ ফিল্ডৰ বেষ্ট নলেজ জানিব পাৰিবা আৰু তেতিয়াই আপুনি গ্ৰ' কৰিবা যেতিয়াই আপুনি কমফৰ্ট জ'নৰ পৰা বাহিৰ হৈ কিবা কৰিবা আৰু তেতিয়া যিটো কমফৰ্ট পাবা সেইটো কোনো ভাষাৰে বৰ্ণনা কৰিব নোৱাৰিবা আৰু ময়ো আশা কৰোঁ আপুনিও সেই কমফৰ্টত যোৱা যিটো কোনো ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি কিন্তু সেই কমফৰ্টত যাবলৈ হ'লে আপোনালোকক বৰ্তমানৰ কমফৰ্টক এৰিব লাগিব কিয়নো আপোনাৰ কমফৰ্টৰ বাহিৰত বহুতো অপৰচুনিটি আপোনাৰ বাবে ৱেইট কৰি আছে তো সেই অপৰচুনিটিবিলাকক মিছ নকৰিব গেট আউট অফ ইয়াৰ কমফৰ্ট জ'ন নাও আকৌ আহিম নতুন এটা মটিভেশ্যন ভিডিঅ'লৈ যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰক আৰু আমাৰ এই চেনেলত নতুনকৈ ভিজিট কৰিলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনখনক প্ৰেছ কৰিব নাপাহৰিব জয় হিন্দ বন্দে মাতৰম